নতুন প্ৰজন্মৰ কাৰণে বহুতে মেৰি ফুটি আমাৰ ইয়াত জ্যেষ্ঠ কেমেৰামেন আপোনালোকক কি কিনি দিব পাৰিছে আমি নাজানো কেনেকে চুৰ কৰিছ এয়া আমাৰ শ্বুটিঙত ধেমালি চলিয়ে থাকে একমাত্ৰ আমাৰ চেনেলতহে এইটো উপলব্ধ হয় এয়া এয়া পানী ঢালিবৰ বাবে ৰাজনীতি চলাইছিলে এক্সক্লুচিভ ফুটেজ ৰঙা চিন এয়া এইজন এইজনলৈ মন কৰক এইজনলৈ এইজনলৈ মন কৰক এইজনে সেইজন যোনজনে বৰ্তমান আমাৰ ইয়াত পানী ভাষা পানী ভাষা নহয় পানী বাকিব লৈছিলে এয়া অঁ চুৰ কৰি নিছে এইজনে এয়া আৰু এজন অৰ্ধলংগ মাজত এয়া দেখিছে কি মুহাই মুহাই আহিছে আমাৰ এয়া সি সি প্ৰস্ৰাৱ কৰিব গৈছে খন্তেক বিৰোধী এয়া আমাৰ ভাইটিদা গোটেইবিলাকে মানে কেম্পত থাকি কিনে এনেকৈ জমনি এইটো বেয়া কথা তেখেতে এইটো মানে ভাইটি এটা এনেই জমনি গৈছে আমাৰ খুব ৰোগীকে আমি ঘৰ ঘৰ এৰি থৈ আহোঁ ধুনীয়াকৈ আমি চিৰিয়েলৰ কামত ৰাইজক কিখিনি দিব পাৰিছো নোৱাৰিছো নাজানো আমি যিখিনি সমাজৰ লগত যিখিনি মিলি থাকি কিনে আমি যিমানখিনি যাব পাৰোঁ বা সেই সেই ল'ৰাবিলাকৰ লগত আমি সমাজৰ লগত যিমানকে থাকি মিলি কিনে কৰি থাকি কিনে কষ্ট কৰাটো এইটো আপোনালোকে জানে তাৰে ভিতৰত আমি কলা কুশলী বা যিমানখিনি আৰ্টিষ্ট বা যিমানখিনি আছে সেনেকে আমি বা নতুন নতুন সদায় আমি মানুহ আমি ইমপ্ৰুভ কৰিবৰ কাৰণে আমি চেষ্টা কৰোঁ সেইখিনি কাৰণে আমি গাঁৱৰ বা সমাজৰ লগত আমি এইখিনি মিলিবৰ কাৰণে সেইকাৰণে আমি আহোঁ তাৰে কোনো কিবা ড্ৰাইভৰ কিবা থাকে বুলি কোনে কিবা আছে বুলি আমি মই নাভাবোঁ কাৰণ সিমানখিনি সমাজৰ মানুহৰ লগত আমি মিলি কিনে সেইখিনি যিখিনি আমি বা মোৰ নিজৰে ঘৰ বুলি কিনে আমি আমি ভাবোঁ যিখিনি গাঁৱত আমি আহোঁ বা খুৰা খুৰী মা দেউতা বুলি কিনে আমি বা জেঠাই জেঠি আমি সেনেকৈ আমি আমি আহি কিনে এনেকৈ আমি থাকোঁ বা এনেকৈ হেৰি কৰি কিনে যদি ইয়াৰ বিষয়লৈ আমি ময়ো নাভাবোঁ কিন্তু মই ভবাও নাই বা ইয়াতে আমি মই নিজে যদি মই ভুল কৰি যাওঁ বুলি কিনে যদি আমি যদি ভাবে যে তেনেকৈ আমি আমি তেতিয়াহ'লে আমি গাঁৱলৈ কিনে আমি নাহোঁ আৰু খুৰা খুৰী আমি যিমানখিনি বা জেঠা জেঠিখিনি আমি যিমানখিনি ভুল নকৰোঁ বুলি কিনে সেইটো আমি তেখেতলোকতো আমি বাইদেউতা মোলৈ এনেকৈ অহা নিচিনাই হয় বা মোৰ নিজৰ ঘৰ বুলি কিনে সেইটো বস্তুখিনি সেইখিনি আমি যিমানখিনি চলিব পাৰোঁ আমি সিমানখিনি মোৰ মতে মই যিমানখিনি কি ভুল ভ্ৰান্তি হৈছে বা যিমানখিনি ভুল ভ্ৰান্তি নকৰোঁ বুলি কিনে আমি ভাবোঁ বা এনেকৈ ধৰি মানে আমি চলি যাব পাৰোঁ কিনে মই ভাবোঁ বা এনেকৈ যিমানখিনি ইয়াৰ পৰিৱেশ গাঁৱৰ পৰিৱেশ যিমানখিনি বা কটা নাঙৰ দাৰ কটাৰী যিমানখিনি কামৰ সেনেকৈ আমি সেই বস্তুখিনি আমি ওলাই লৈ যাব কাৰণে চেষ্টা কৰোঁ তাৰে বিষয়ে যদি কিবা ভুল হৈছে কিন্তু মই নাজানো দিয়ক ভাইটিদা তাৰপিছত আমাৰ এয়া ছেটৰ উজ্জ্বল কেনেকুৱা একুইটৰ পৰা এক্সপিৰিয়েঞ্চ মোৰতো একদম ভালে লাগিছে খুবেই ভাল এই আমাৰ ছাৰে ক'লা আমাৰ তাৰমানে আমাৰ ছাৰে হয় আমাৰ গুৰু আমাৰ গোটেইখিনি কথা ক'লাকে আৰু মানে মোৰ আমাৰ আমাৰ ছাৰৰ হেৰিতে আমি চলাই আছোঁ তাৰমানে গোটেইখিনি আমি এতিয়াবিলাক আমাৰ আপোনাৰ চবৰে আমি যেতিয়া তাৰমানে আমি চবেই ফুটি তামচা কৰি চবেই একলগ হৈ কিনে আমি কথা পাতি আছোঁ হেৰিয়ে তাৰমানে একগোট হৈ কিনে এখন ধুনীয়াকৈ সেই গোটেই সেইকাৰণে আৰু মোৰে এছিষ্টেণ্ট ডিৰেক্টৰৰ কথা ক'ব লাগে আৰু ডিৰেক্টৰৰ কথা দুইজনৰ কথা ক'ব লাগে তোমাৰতো মই কথা নকওঁৱেই আৰু মই খুবেই আৰু মই কি ক'ম আৰু কোৱা খুবেই বেয়া খুবেই ভাল তুমি আৰু মই কথা থাকিব নালাগে আৰু মই চেটত তাৰমানে তুমিয়ে চব কৈ দিয়া আৰু আৰু ডিৰেক্টৰ
আর বাইরতো কথা নয় বাইরত আমার বহুত শিক্ষার্থী মেইন কথা মোট বাইরলত মানে প্রথম বাইর যেতে প্রথম আসে তো মানে বাইরলতে কাম করা হয় ডিরেক্টর নাম তো কই বাইর ইনোভার লোক তাহলে আর মনোজ দা যোনজন আমার চ্যানেলের মালিক এ মনোজ দা তো আমার এ মনোজ দা আর কি কমানো মনোজ দা ইয়া কি কমানো খুবই ভাল লাগিছে একটু তোরা মোৰ যথেষ্টখিনি শিকিছোঁ ইউনিভাৰ পৰা শিকিছোঁ আমাৰ সৌৰভ হওক ভাইদিদা হওক যিমান টীম আছে কো আৰ্টিষ্ট হওক সবৰ পৰা আমি শিকিছোঁ কাম কৰি আছোঁ আৰু ষ্টৰিটো খুব ধুনীয়া বিভিন্ন ধৰণৰ ষ্টৰি আহি থাকে আৰু গতিকে আপোনালোকে চাই থাকিব একোটি তৰাৰ পোহৰ আৰু বিভিন্নজন ব্যক্তি আছে আমাৰ ঘৰৰ খুৰা আছে খুৰাৰ পৰা আমি কিছু কথা জানো সেইটো এয়া খুৰাৰ ওচৰলৈ যোৱা কেনেকুৱা পাইছে আমি কিমান দিন আছো বহুত ভাল ধৰক আৰু আমি পাঁচ দিন আছোৱে ধৰক কেনেকুৱা পাইছে আমাৰ একো কি ধৰক টীমটো খালি আপোনালোকক অকণমান দিগদাৰ হৈ যায় সেইকাৰণে মই আহি পাই মই প্ৰথম দিনাখনে কৈছিলোঁ যে আমি এজ এ ফেমিলি হিচাপে ওৱান ফেমিলি হিচাপে থাকিব লাগে আমাৰ ভুল হ'ব পাৰে বোলে এইটো খুৰা এইটো ভুল হৈছে বোলে এইটো এইটো কৰিলে ভাল লাগে চাইচন দিলে ভাল লাগে কিন্তু খুড়াটোৰ খুড়ী কিন্তু ধুনীয়া চাহ বনায় ৰাতিপুৱা কিন্তু মজা চাহ বনাই গৰু আমাৰ বৰ্তমান গোটেই পৰা দহটামান আছো আমি আৰ্টিষ্ট দহজনমান আছো বৰ্তমান টেকনিচিয়ান আৰ্টিষ্ট সকলোকে খুড়ীয়ে চাহ বনাই ফুৰে আৰু আমাৰ এয়া জ্যেষ্ঠ কেমেৰামেন আমাৰ শ্বুটিঙত থকা নাইট মেন এতিয়া জ্যেষ্ঠ কেমেৰামেন জ্যেষ্ঠ কেমেৰামেন বৰ্তমান আৰু এতিয়া এনেই আমাৰ শ্বুটিঙত কৰি আছে লাইট মেন বিতুপন কেনে একুকি কেনেকুৱা বেষ্ট কোৱা এক্সপিৰিয়েঞ্চটো কোৱা একুকি কৰি কেনেকুৱা লাগিছে আগৰ দিনৰ কিবাকিবি দেখুৱাইছে নতুনত্ব কিবা এটা পোৱা যায় শিকিব পাৰি নতুনত্ব মানুহবিলাকে আধুনিকতাত সেই বস্তুটো নাই এতিয়া মানে সেই বস্তুবিলাক ফুটি কেনেকে ফুটি উঠাব পাৰোঁ বা হেৰি কৰিব পাৰোঁ সেই বস্তুটোকে মানে হেনো পায় মানে নাটৰ দেখুৱায় টিভিৰ দূৰদৰ্শনৰ দেখুৱায় বা হেৰি দেখুৱায় টিভিৰ বা মোবাইলৰ হেৰি দেখুৱায় চবতে চাব পাৰে মানুহে সেইমতে মানে হেনো পায় ফুটি উঠাব বিচাৰিছে সৌৰভ সৌৰভে ক'ব এতিয়া মনৰ কথাবিলাক কেপচাৰ কৰি আছে সৌৰভ হেল্ল' বৰ্তমান আমি একোকি তৰাৰ পোহৰত মৰিগাঁও আহিছো তো এতিয়া চলি আছে ঘুনুচা আমাৰ লগত বৰ্তমান মনোজ গগৈ আৰু মনোজ গগৈ দা তাৰপিছত চিৰঞ্জীৱ কাশ্যপ পাৰ্থপতিম দাস আৰু প্ৰিয়ংকা শইকীয়া বা আৰু বহুত তেনেকৈ অভিনেতা অভিনেত্ৰী আছে আপোনালোকে সকলোৱে চাব পাব কেৱল ৰেঙনিত সন্ধিয়া 6 বজাত আৰু নিশা 9 বজাত হয়তো আপোনালোকে বৰ্তমান চায়ো আছে মই নাজানো কোনে চাইছে কোনে নাই চোৱা কিন্তু পৰাপক্ষত সকলোৱে চাই আছে বুলি আশা কৰিছোঁ এই চেনেলটোৰ যোগেদি সকলোকে পুনৰ অনুৰোধ কৰিছোঁ সেই আমাৰ একোকি তৰাৰ পোহৰ এবাৰ চাই চাব যদি ভাল নালাগে কমেণ্ট কৰিব যদি ভাল লাগে নেৰিব চাব নতুন বহুত কিবা শিকিব পাব আৰু পুৰণি গল্পবোৰ আমি ধৰক নাট্যৰূপ বুলি ক'ব নোৱাৰোঁ নাট্যৰূপ বহুতে দিছে এটা আপোনাৰ চিৰিয়েল আকাৰে আমি দেখুৱাই গৈ আছোঁ আমি নহয় ইনোবাৰ কল্পনাৰে আমি সকলো লাগি মেলি দেখাই গৈ আছোঁ সকলোৱে চাব নতুন প্ৰজন্মৰ কাৰণে বহুতে মেৰিট সকলোৱে চাব চাই পেলাই মানে বেলেগ নহ'লেও দুদিনমান পিছত হয়তো ভৱেন্দ্ৰনাথ শইকীয়া ছাৰ কোন আছিলে সেইটো মানুহে পাহৰি যাব হয়তো ময়ো জনা নাছিলোঁ সঁচা কথা ক'ব গ'লে ময়ো জনা নাছিলোঁ হয়তো নামটো শুনিছিলোঁ বা কোন হয় কি কথা গল্পকাৰ বুলি জানিছিলোঁ কিন্তু তেখেতক মই ফটোকপি দেখা নাছিলোঁ
কিন্তু যেতিয়া এই বস্তু এখন কৰিছোঁ তেতিয়া হয়তো বহুত গল্পকাৰৰ নাম বা নতুনকৈ শুনিছোঁ, মই নতুনকৈ বুজিছোঁ। তো নিউ জেনেৰেশ্যনে সকলোৱে চাওক, চাই পেলাই জানিব, নহ'লে 10 বছৰৰ পিছত কিন্তু হয়তো তেখেতলোকৰ নামবিলাক লুপ্ত হৈ যাব। তো এটাই অনুৰোধ থাকিলে সকলোকে, কি ক'ম, আপোনালোকে দেখুৱাওক, শ্বেয়াৰ কৰক, আৰু চেনেলটোত যদি নতুনকৈ আহিছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি থৈ যাব, মোৰ খুবেই ভাল লাগিব। দেখিছেনে গান গোৱা নেকি? গান গোৱা নেকি? কৰি আছে এতিয়া ওপৰলৈ চাইছো, ওপৰলৈ চাইছে, ওপৰলৈ চাইছে, এতিয়া আকৌ তললৈ চাব, চোৱা চোৱা চোৱা, দেখিছা নিজে নিজে ঘূৰিছে, চোৱা এতিয়া আকৌ ৰাইটে চাব নে লেফ্টে চাব? আৰু এতিয়া কি হব, এতিয়া আকৌ ঘূৰি যাব, আকৌ ঘূৰি যাব, কি হব, কি হব, ৰৈ যাব, এতিয়া ঠাণ্ডা হব, কেলে এনেকুৱা কৰিছো, যে ঠেলা দেখিছে, ঠেলাখনত বেৰ আছে, পুৰণা বেৰ, আৰু ইয়াত এটা ঘৰ বনাই আছে, সৌৰভ আৰু দাদা আছে, তাৰপিছত আমাৰ ভাইটি আছে, ঘৰ এটা বনাই আছে, ঘৰটোত এতিয়া সৌৰভে থাকে নে কোন থাকে আমি নাজানো, সৌৰভে থাকিব ন, আজি ৰাতি সৌৰভ থাকিব, সৌৰভি থাকিব, সৌৰভ আৰু সৌৰভি থাকিব একেলগতে, এইটো ধুনীয়া ঘৰ এটা বনাই আছে, গৌৰৱ গৌৰৱী হৈ যাব পাৰে, গতিকে আজি কি নহওক, এই ঘৰটোৰ আচলতে এটা শ্বুটিঙৰ ছেট বনাই থকা হৈছে, গতিকে এই এটা ধুনীয়া ঘৰ, পাছত গম পাব ঘৰটো কেনেকুৱা, এতিয়াতো এইটো গম নাপায় ন, এইটো BTS চলি আছে, গতিকে দেখা যাওক কি ঘৰ হয়, এইটো কাৰ ঘৰ হয়, খুৰি খুৰি কেনেকৈ হ'ব, এইখন কেনেকৈ উঠিব বেৰখন, এ খুৰি খুৰি, অঁ সেইটো আইডিয়াটো ভাল দিছে, হয় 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 ঠিক ঠিক জানে, খুৰী ভাল, বঢ়িয়া খুৰী, সুন্দৰ এটা আইডিয়া দিছে আমাৰ ঘৰ বনোৱাত, এই আছিলে আজিৰ ভিডিঅ'টো, কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, যদি চেনেলটোৰ প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আমাক মৰম কৰিব, আমাক আগুৱাই যোৱাত সহায় কৰিব, আৰু ভিডিঅ'বোৰ চাই থাকিব, এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আৰু ধন্যবাদ।